ശരീരം കൂടി হ্যালো গাইজ, সকলকে স্বাগত জানাইছো মোর ইউটিউব চ্যানেল। আর আমি আজি গৈ আছো মানে গাইজ, কথাটো হল কি, মই ঘৰৰ পৰা হেলমেট লৈ আহিছিলোঁ, কিন্তু প্ৰাঞ্জলহঁতৰ ঘৰত মানে কি হেলমেটটো থাকি আহিল, কিবা কিবি শ্বুটিঙৰ এইবিলাক মাথা মাৰি থাকোঁতে মানে পটককৈ মানে কি হৈ গ'ল নাজানো, হেলমেটটো মানে থাকি আহিল। একো নাই দিয়ক, ঘৰৰ পৰা ওচৰতে যিহেতু শ্বুটিং, আমি ইয়াৰ লখিমপুৰ পুখুৰী ইতিমধ্যে আহি পালোঁ। লখিমপুৰ পুখুৰীৰ পাৰতে আমাৰ আজি ছেকেণ্ড ডে শ্বট হ'ব, বেছি শ্বট নাই, গতিকে যিকেইটা শ্বট আছে আপোনালোকক দেখাই আছোঁ। গতিকে আমাৰ শ্বুটিঙৰ হয় প্ৰাঞ্জল, কি কবি শ্বুটিং আৰম্ভ হ'ব, আপোনালোকে চাব খুব ধুনীয়া ষ্টৰি। কিয় হ'ল, নামটো কি আছিল? এইজন হৈছে আমাৰ এজন বিখ্যাত শ্বুটিংদা, কি কবি? নমস্কাৰ, আজি শ্বুটিং হব, মানে মনোরম, মানে খুব ভাল লগা এখন কি খবৰ কোৱা, বহু দিনৰ মূৰত ভাল আছো, আছো ভালে আছো, কি বুলি কোৱা, বহু দিনৰ মূৰত আজি আকৌ হল দুমাহৰ মূৰত এতিয়া মানে আমাৰ শ্বুটিঙত সকলো আহি উপস্থিত। এতিয়া আমাৰ ছেকেণ্ড দিনৰ ফাৰ্ষ্ট চিন এতিয়া আৰম্ভ কৰিম, এইফালে ৰেডি প্ৰাঞ্জল কেনে আৰু এনেকৈ আমাৰ শ্বুটিং চলি আছে, আজি চলি আছে, কি কবি ক চালে গম পাব, গোটেইখিনি দেখুৱাও। এইজন ব্যক্তিলৈ মন কৰক, এইজন ব্যক্তি আমাৰ গৰু চোৰ, দিন ওপৰতে কি এয়া আৰু ইফালে প্ৰাঞ্জলে ড্ৰেছ কৰি আছে, মানে এটা পুলিচৰ ৰোল, গতিকে চাই থাকক। এয়া আমি শ্বুটিঙৰ মাজতে এতিয়া অকণমান ব্ৰেক, তোমাক দেখা পালে সপোন জাগি উঠে বুকু খনি হয় তাজমহল। গাইজ, মুখ বনাই দিলে দাৰুগা, গতিকে ইয়াতে আমাৰ থানাখন হৈছে, থানাত গোটেইবিলাক আছে, দেখাই আছো আহক। এতিয়া এনেকে গোটেই আমাৰ চেটআপ ৰেডি হৈ গ'ল, এইবাৰ তাই ৰাগিনী হৈ ওলাব, ৰাগিনী ৰাগিনী ৰাগিনী। প্ৰাঞ্জল ছাৰ কিবা ক'ব আপুনি? ভিডিঅ'টো আপোনালোকে মৰম আশীৰ্বাদ দিব, চাব আৰু চাই কেনেকুৱা পালে, বেয়া পালেও হ'ব, ভাল পালেও হ'ব, তেতিয়া আমি আগবাঢ়ি। ক'ত আহিছে এইটো, কৈ দি? এইটো আহিছে ইলিউলি ইউটিউব চেনেলত, এটা ভাল ষ্টৰী, মানে ৰোমেণ্টিক হয় আৰু একশ্যন গোটেইখিনি আছে, আপোনালোকে চাব বুলি আশা কৰিছো। আমাৰ হিৰোইন তাই কি ক'ব কোৱা, নতুনকৈ কাম এটা কৰিছো, শ্বৰ্ট ফিল্ম এখন দাদাহঁতৰ লগত, আশা কৰো সকলোৱে চাব, খুব ভাল পাব, গোটেইখিনি আছে, আপোনালোকৰ একশ্যন আছে, ৰোমেন্স আছে, গোটেইখিনি একদম সম্পূৰ্ণ এটা টিম আৰু এটা সম্পূৰ্ণ কাহিনী লৈ আহি আছো আপোনালোকৰ মাজত, আশা কৰিছো সকলোৱে চাব আৰু আদৰি ল'ব। বঢ়িয়া, আপোনালোকে আদৰি ল'ব, খুব সোনকালে আহি আছে, শেষ কিয় হ'ল, শেষ কিয় হ'ল, গোটা শেষ কিয় নহ'ল, ৰাহুল গৌতম তাৰমানে প্ৰাঞ্জল আমাৰ ইমান চুটি চাপৰ, এতিয়া তাৰমানে তাই নহয় এতিয়া মানে গেটাছ দিব লগা হৈছে, এখন দুটা আৰু এইটো শ্বুটিঙৰ কথাটো নকয়ে, তাইৰ লগত মানে কি তাইতকৈ মানে চাপৰ প্ৰাঞ্জলে, এখন এখন পীড়া দি লৈছো তলত শ্বুটিঙৰ সময়ত,
আমার মাজত আছে একজন পাপন দা। পাপন দা আমি চিনাকি করে দিছো। হে পাপন দা নমস্কার। মোর নাম পাপন দা নহয়, একচুয়ালি পাপন দা হে। পাপন দা কিন্তু পাপন দা গান গায় হ'ব। পাপন দা এটা আমার পাপন দার কারণে রব। ঠিক আছে দিয়া। কোনটো শুনিবাই দেখা লরা? এই জোনাকে জোনাকে। তোমাকে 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 জোনাকে বিশাল রেখি। আর একটা অঙ্কটা স্পেশাল বস্তু আছে, মানে মুখেরে অঙ্কটাই মুখেরে অঙ্কুটা মানে কিবা কুলকুলি বজায়, এটা অকমান শুনা দিব অঙ্কুটাই একদম প্রথম নেগেরা নেগেরা ফার্স্ট টাইমের বাবে আগতে শুনা নাই চাগে রাইজক? নাই শুনা নাই একদম প্রথমের প্রথম মানে কি মোর ব্লগ ফার্স্টতে মানে মানে এক চাপরিয়াটো এক চাপরিয়া এবার খরটো বজাম একদম মানে স্পিক আকবর বাজার যদি ভাল পালে ঠিক আছে। দাঙি দি। হ্যালো গাইস, আজি আমার শুটিং পিকআপ, গতিকে বহুত কষ্ট করিলো। আপনাদের ভিডিওটো প্লিজ আপনাদের অকমান মরম দিব। আশা করছো এই চ্যানেলটো সাবস্ক্রাইব করবো।